খংলা ষ্টুডিঅ'ত মৰস্মিতা আজি সখনক সভাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ পুৱাৰ ভাগত নগৰ জুৰিয়াত প্ৰথমখন নিৰ্বাচনী সভাত ভাগ ললে মুখ্যমন্ত্ৰীয়ে নগৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী গৰাকী জুৰিয়াৰ পিছত সামগ্ৰী দুখনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীয়ে সামগ্ৰীটো নগৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নগাঁও সমষ্টি জুৰিয়া আৰু সামগুৰিত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ কঠোৰ সমালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে প্ৰদ্যুৎ বৰদলৈক চাহাব আখ্যা দি সাধাৰণ ভোটাৰক সুধিলে আপোনালোকে কেতিয়াবা প্ৰদ্যুৎ বৰদলৈ ঘৰলৈ গৈ পাইছে নেকি একে সময়তে ক'লে প্ৰদ্যুৎ বৰদলৈ জিকিলে বিজেপিত যোগদান কৰিব জুৰিয়াৰ পিছত সামগুৰিত বিশাল জনসভাত কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সামগুৰি নিৰ্বাচনী সভাত কংগ্ৰেছ গ' বেক ধ্বনি দিলে মুখ্যমন্ত্ৰীয়ে লগতে ৰকিবুল হুছেইনক ছাৰ আখ্যা দি কটাক্ষ মুখ্যমন্ত্ৰীৰ সামগুৰি নিৰ্বাচনী সভাত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈক চালানী আখ্যা মুখ্যমন্ত্ৰীৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা লোকেল প্ৰদ্যুৎ বৰদলৈ চালানী বুলি ক'লে মুখ্যমন্ত্ৰীয়ে লগতে প্ৰদ্যুতে অসমীয়া কম ইংৰাজী বেছি কয় বুলিও কটাক্ষ মুখ্যমন্ত্ৰীৰ চাকমা হাজঙক লৈ কিৰেণ ৰিজিজুৱে কৰা মন্তব্যক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া চাকমা হাজঙক সংস্থাপিত কৰিবলৈ অসমত মাটি নাই বুলি ক'লে মুখ্যমন্ত্ৰীয়ে এই বিষয়ক লৈ কেন্দ্ৰই কোনো যোগাযোগ কৰা নাই বুলিও ক'লে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই নগাঁও লোকসভা সমষ্টিত প্ৰচাৰ সামৰি দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে দৰং ওদালগুৰি সমষ্টিৰ মঙলবত অনুষ্ঠিত হ'বলগীয়া এখন জনসভাত নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকী দৰং ওদালগুৰি সমষ্টিৰ মঙলবৰ পিছত চিপাঝাৰত নিৰ্বাচনী সভাত ভাগ লয় মুখ্যমন্ত্ৰীয়ে চিপাঝাৰত দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ এখন জনসভাত প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকীয়ে তামোলপুৰৰ নাগৰিজুলিতো নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী ডঃ শৰ্মাই দৰং ওদালগুৰি লোকসভা সমষ্টিৰ এন ডি এৰ মনোনীত প্ৰাৰ্থী দিলীপ শইকীয়াৰ সমৰ্থনত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লয় মুখ্যমন্ত্ৰীয়ে ৰঙিয়াতো এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীয়ে দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াক জয়যুক্ত কৰিবলৈ জোৰদাৰ ৰূপত প্ৰচাৰ চলাই ভোটাৰ ৰাইজৰ মন জয় কৰাৰ চেষ্টা মুখ্যমন্ত্ৰীৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত প্ৰচাৰ অভিযান চলাইছে বিজেপিয়ে মুখ্যমন্ত্ৰীয়ে সংখ্যালঘু অধ্যুষিত অঞ্চলত প্ৰচাৰ চলাইছে সংখ্যালঘু লোকৰ জাকে জাকে লোক মুখ্যমন্ত্ৰী সভালৈ আহিছে একে সময়তে সংখ্যালঘু লোকে এইবাৰ বিজেপি কিয় ভোট দিব সেয়া স্পষ্ট কৰি দিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই কংগ্ৰেছ ৰাষ্ট্ৰীয় নেত্ৰী সুপ্ৰিয়া শ্ৰীনেতে দ্বিতীয় দিনাৰ বাবে অসমত চলালে নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে জাগিৰোডৰ বুঢ়াবুঢ়ীতে কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ ৰাষ্ট্ৰীয় নেত্ৰী সুপ্ৰিয়া শ্ৰীনেতে সৰ্বভাৰতীয় কংগ্ৰেছৰ মিডিয়া মুৰববী সুপ্ৰিয়া শ্ৰীনেতক প্ৰচাৰ অভিযানত সংগ দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই নগাঁৱত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়ছোৱাত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আৰু ডিব্ৰুগড় মিত্ৰজোঁটৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈও উপস্থিত থাকে পুনৰ মঞ্চৰ পৰা মাইক্ৰফোন দলিয়ালে বদৰুদ্দিন আজমলে সোমবাৰে হাইলাকান্দিত এখন নিৰ্বাচনী সভাত মাইক্ৰফোন দলিওৱাৰ পিছত মঙলবাৰেও পুনৰাবৃত্তি কৰিলে আজমলে হাইলাকান্দি দলীয় সভাত ভাষণ দিয়াৰ মাজতে হঠাতে খঙতেই মাইক্ৰফোন দলিয়ালে আজমলে হাইলাকান্দিৰ তিনি বিধায়কৰ ওপৰত প্ৰচণ্ড খং হোৱাৰ বাবে মঞ্চৰ ওপৰত খঙতে মাইক্ৰফোন দলিয়াই সভাস্থলী ত্যাগ কৰে লগতে হাইলাকান্দিৰ তিনি বিধায়কক অক্ৰমণীয় বুলিও ৰাজহুৱা সভাতে ককৰ্থনা কৰিলে আজি দলীয় প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ হাইলাকান্দিত উপস্থিত হৈছিল আৰু তাৰ মাজতেই খং উঠিল আজমলৰ ধুবুৰী দখলৰ লক্ষ্যৰে আজমলৰ দুৰ্গ দিনে নিশাই ব্যস্ত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন সংখ্যালঘু আৰু ভাষিক সংখ্যালঘু ভোটাৰৰ সমৰ্থন পাবলৈ নিৰ্বাচনী সভাত ৰকিবুলৰ মুখত গৰুখুটি আৰু বাঙালী খেদা আন্দোলনৰ প্ৰসংগ মুছলমানৰ ওপৰত অত্যাচাৰ চলোৱাৰ অভিযোগ তুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু এ ইউ ডি এফৰ সভাপতি বদৰুদ্দিন আজমলক তীব্ৰ সমালোচনা ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ লগতে ধুবুৰীৰ ৰাইজক মুখ্যমন্ত্ৰীয়ে তুচ্ছ তাচ্ছিল্য কৰাৰ অভিযোগ চামগুৰিৰ বিধায়ক তথা ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ ষ্ট্ৰংৰুমত চিচিটিভিৰ মনিটৰ বিকলৰ অভিযোগ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ তিনিচুকীয়াত ষ্ট্ৰংৰুমত চিচিটিভিৰ মনিটৰ বিকলৰ অভিযোগ সৰ্বানন্দ সিংহ ষ্টেডিয়ামৰ ষ্ট্ৰংৰুমত বিকল মনিটৰ মঙলবাৰে পুৱতি নিশা 2:20 পৰা বিকল চিচিটিভিৰ মূল মনিটৰ কাৰেণ্ট যোৱাৰ পিছৰ পৰা প্ৰায় 4 ঘণ্টা ধৰি মনিটৰ বিকল হৈ পৰে তিনিচুকীয়াত সৰ্বানন্দ সিংহ ষ্টেডিয়ামৰ ই ভি এম থকা ষ্ট্ৰংৰুমত চিচিটিভিৰ মূল মনিটৰ বিকল হোৱা সন্দৰ্ভত জিলা আয়ুক্তৰ সংবাদমেল আয়ুক্তগৰাকী সদৰী কৰা মতে ষ্ট্ৰংৰুমত সকলো ঠিকেই আছে কাৰেণ্ট যোৱাৰ পিছত চিচিটিভিৰ মনিটৰটোৰ কাৰিকৰী বিজুতি ঘটিছিল বুলি আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল নাগৰিকত্ব সংশোধনী আইনক লৈ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কাৰ সন্দৰ্ভত জনতাক বিপথে পৰিচালিত কৰিছে কংগ্ৰেছে জ্যেষ্ঠ কংগ্ৰেছী নেতা পি চিদাম্বৰমক উভতি ধৰি বিস্ফোৰক মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ নিৰ্বাচনত জয়ী হ'বলৈ কংগ্ৰেছে 1960 চনৰ পৰা তুষ্টিকৰণৰ ৰাজনীতি কৰাৰ অভিযোগ শ্বাহৰ কংগ্ৰেছ চৰকাৰলৈ আহিলে কাসহ কেইবাখনো আইন বাতিল কৰাৰ ঘোষণা কৰিছিল পি চিদাম্বৰমে
সিআরপিসিকে ধরি কেবাখনো আইন সন্দৰ্ভত মন্তব্য কৰিছিল পি চিদাম্বৰমে নাগৰিকত্ব সংশোধনী আইন বাতিল কৰা হ'ব বুলি কৈছিল কংগ্ৰেছ শাসনলৈ আহিলে ইয়াৰ প্ৰত্যুত্তৰ হিচাপে গৃহমন্ত্ৰী অমিত শ্বাহে উভতি ধৰে চিদাম্বৰমক বিজেপিয়ে কংগ্ৰেছৰ তুষ্টিকৰণৰ ৰাজনীতিৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি যুঁজ দি আহিছে বুলি মন্তব্য গৃহমন্ত্ৰী অমিত শ্বাহৰ কমলপুৰত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ সমৰ্থনত জোৰদাৰ ৰূপত চলিছে নিৰ্বাচনী সভা মন্ত্ৰী অশোক সিংহালে কমলপুৰ বিধানসভা সমষ্টিত কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ চলাইছে প্ৰচাৰ অভিযান কমলপুৰ সমষ্টিৰ অন্তৰ্গত বৰাগুগত সোমবাৰে নিশা অনুষ্ঠিত এখন নিৰ্বাচনী সভাত মন্ত্ৰী অশোক সিংহালে নাচি বাগি চলালে নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰীগৰাকীৰ লগত নাছিলে এগৰাকী 80 বছৰ ঊৰ্ধৰ আইতায়ো নিৰ্বাচনী প্ৰচাৰৰ মাজতে কমলপুৰত কোনো প্ৰতিদ্বন্দ্বী নাই বুলি উল্লেখ কৰিলে মন্ত্ৰীগৰাকীয়ে তামোলপুৰৰ গুৰেশ্বৰত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নিৰ্বাচনী প্ৰচাৰ দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে বিজেপিৰ সভাপতিয়ে সোমবাৰ সন্ধিয়া তামোলপুৰৰ গুৰেশ্বৰৰ বেতনা হাইস্কুল খেলপথাৰত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ এন ডি এ সমৰ্থিত প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাই বিজেপিৰ সভাপতি ভৱেশ কলিতাই সভা দৰং ওদালগুৰি সমষ্টি দিলীপ শইকীয়াই বিপুল ভোটত জয়ী হ'ব বুলি মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে বৰপেটাৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদৰ জাহাজৰ প্ৰতীক চিহ্ন লাভ জাহাজৰ প্ৰতীক লাভ কৰাৰ পিছতে নিৰ্বাচন আয়োগৰ লগতে বৰপেটাৰ ভোটাৰক ধন্যবাদ জ্ঞাপন কৰিলে দুলু আহমেদে ৰাষ্ট্ৰীয় দলৰ লগতে অগপৰ ফণীভূষণ চৌধুৰী কংগ্ৰেছ আদি সকলো দলৰ আক্ৰমণৰ লক্ষ্য হৈ পৰা দুলুৰ অভিযোগ বিজেপিৰ সদস্যসকলে ধৰ্মীয় সংখ্যালঘু অঞ্চলত কংগ্ৰেছৰ হৈ প্ৰচাৰ চলাই অহাৰ অভিযোগ কৰিছে দুলু আহমেদে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীৰ নিৰ্বাচনী সভাত ৰাইজৰ সেৰেঙা উপস্থিতি কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ সভাত ৰাইজৰ উপস্থিতি হ্ৰাস পোৱাক লৈ সাংবাদিকে প্ৰশ্ন সুধিবলৈ চেষ্টা কৰোঁতে প্ৰথমে পলায়নৰ চেষ্টা কৰে ঘৰৰ কামত ব্যস্ত থকাৰ কাৰণে মহিলাসকল আহিব নোৱাৰে বুলি পিছত মন্তব্য কৰিলে ৰাজবংশীয়ে নৱশৰণীয়াৰ দল গণ সুৰক্ষা পাৰ্টীৰ লোকসভা নিৰ্বাচনক লৈ সংবাদমেল নৱশৰণীয়াই নিৰ্বাচন খেলাৰ বাবে বঞ্চিত হোৱাৰ পিছতেই জি এছ পিৰ প্ৰাৰ্থী হিচাপে বিনীতা ডেকাক প্ৰক্ষেপ কৰিছে ৰাইজে নৱশৰণীয়াক যিমান ভাল পায় বিনীতা ডেকাকো সিমানেই সমৰ্থন কৰিব বুলি মন্তব্য নৱশৰণীয়া উত্তৰ গুৱাহাটীৰ চন্দ্ৰৱাত মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই চলালে নিৰ্বাচনী প্ৰচাৰ মঙলব ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে ৰিণিকী ভূঞা শৰ্মাই নগদ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে বিজেপি আৰু এ আই ইউ ডি এফক আক্ৰমণৰ লক্ষ্য কৰি লয় দুই গগৈয়ে দেশ আৰু জাতিৰ শত্ৰু বিজেপিক ভোট নিদিবলৈ ৰাজ্যক আহ্বান জনায় অখিল গগৈ আনহাতে উজনিৰ অসমত আৰম্ভ হোৱা চুনামীয়ে মধ্য অসমতো বিজেপিৰ ভেটি ধৰক বৰক কৰিছে বুলি মন্তব্য লুৰিণজ্যোতি গগৈৰ লগতে জাতিক কৰা অন্যায়ৰ বিৰুদ্ধে বিজেপিক ভোট নিদিবলৈ আহ্বান লুৰিণজ্যোতি গগৈ বৰাক উপত্যকাৰ পিছত এইবাৰ নামনি অসমত বিজেপিলৈ ঢাপলি সংখ্যালঘু জনতাৰ মঙলবাৰী বিজনীৰ বাগৰ গাঁৱত অনুষ্ঠিত বিজেপিৰ এখন সভাত মন্ত্ৰী ৰঞ্জিত দাসৰ উপস্থিতিত 700ৰো অধিক সংখ্যালঘু লোকে যোগদান কৰিলে বিজেপিত লাহৰীঘাটৰ কুখতলিত বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ মন্ত্ৰী পীয়ুষ হাজৰিকাই চলালে নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ এই নিৰ্বাচনী সভাতে ধূপগুৰি কুখতলি লাও ভুৰুঙা গাঁও পঞ্চায়তৰ সহস্ৰাধিক কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিলে বিজেপিত নগাঁৱৰ দক্ষিণপাটত মন্ত্ৰী পীয়ুষ হাজৰিকাই চলালে নিৰ্বাচনী প্ৰচাৰ নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই সংখ্যালঘুৰ ভোটৰ সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় ৰাজ্যৰ উন্নয়নৰ বাবে সকলোৰে ভোট বিচাৰিছো কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈক আক্ৰমণ কৰি কবি আখ্যা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ ৰাজনৈতিকভাৱে কেইজনমান আক্ৰমণীয় কবিয়ে লিখা কবিতা কোনেও গুৰুত্ব নিদিয়ে বুলি মন্তব্য কৰিলে পীয়ুষ হাজৰিকাই লোকসভাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত আছে মাত্ৰ দুটা দিন তেনে সময়ছোৱাতে ডিফুত অসম গণ পৰিষদ ত্যাগ কৰি পাহাৰৰ কেইবাগৰাকীও নেতাই যোগদান কৰিলে কংগ্ৰেছত মৰিগাঁৱত প্ৰদ্যুৎ বৰদলৈ হৈ প্ৰচাৰ চলাই সুৰেশ বৰা হত্যাকাৰী সজালে অখিল গগৈ সুৰেশ বৰাৰ হাতত ৰাইজৰ জীৱন সম্পত্তিৰ নিৰাপত্তা নাই বুলি অভিযোগ তুলি বিজেপিক ভোট নিদিবলৈ আহ্বান জনালে অখিল গগৈয়ে আনহাতে পীয়ুষ হাজৰিকাকো কঠোৰ সমালোচনা কৰিলে অখিল গগৈয়ে মঙলবাৰে এ ইউ ডি এফৰ নিৰ্বাচনী ইস্তাহাৰ মুকলি দলটিয়ে নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰি বিজেপি চৰকাৰ বিষম্য নীতিৰ বিৰুদ্ধে সৰব হৈ উঠে লগতে ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ সমতা সমন্বয় আৰু সমবিকাশৰ গুৰুত্ব দিব বুলি উল্লেখ কৰে ইস্তাহাৰত কোকৰাঝাৰ গোঁসাই নিচিনা সমূহীয়া ভৱনত বি পি এফ দলৰ লোকসভা নিৰ্বাচনৰ ইস্তাহাৰ মুকলি মঙলবাৰে নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰে দলটোৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ বি পি এফ প্ৰাৰ্থী খামফা বৰগয়াৰীয়ে শিলচৰ সাংসদ গৌৰৱ গগৈ ৰোড শ্ব শিলচৰ কংগ্ৰেছ প্ৰাৰ্থী সূৰ্যকান্ত চৰকাৰৰ হৈ ৰোড শ্বৰ জৰিয়তে নিৰ্বাচনী প্ৰচাৰ চলাই গৌৰৱ গগৈ কংগ্ৰেছ প্ৰাৰ্থীগৰাকী ৰোড শ্বত সহস্ৰাধিক সমৰ্থকৰ অংশগ্ৰহণ বি টি আৰৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীৰ বিৰুদ্ধে সৰব এ বি এম চু এ বি এম চুৰ সভাপতি টাইছন হুছেইনৰ বিৰুদ্ধে বি টি আৰৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে কৰা বিৰূপ মন্তব্য গৰিহণা দিয়ে কোকৰাঝাৰ জিলা এ বি এম চুৰ সভাপতি নজৰুল ইছলামে
গুৱাহাটী ৰাজীৱ ভৱনত অনুষ্ঠিত সংবাদ মেলত শাসকীয় বিজেপি চৰকাৰ চোকা ভাষাৰে সমালোচনা কৰিছে ৰাজ্যসভাৰ সাংসদ ডক্টৰ নাছিৰ হুছেইনে মোদীৰ গেৰাণ্টিকো জুমলাবাজী আখ্যা সাংসদ নাছিৰ হুছেইনৰ গোৱালপাৰাত মঙলবাৰে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মিধিয়ে ছখনকৈ নিৰ্বাচনী সভাত ভাগ লয় বিশেষকৈ হাতীগাঁও টিয়াপাৰা আদি সীমান্ত অঞ্চলত আজিলৈ প্ৰচাৰ চলাবলৈ যোৱা নাই কোনো এজন প্ৰাৰ্থীয়ে প্ৰথমবাৰৰ বাবে সীমান্ত অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰথম কোকৰাঝাৰ লোকসভা সমষ্টিৰ জি এছ পি দলৰ প্ৰাৰ্থী বিনীতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ বাক্সাৰ জালাস্থিত আঞ্চলিক অবৰ সুৰক্ষা সমিতিৰ মুখ্য কাৰ্যালয়ত বিকল্প প্ৰাৰ্থীগৰাকীৰ সৈতে প্ৰচাৰ চলাই কোকৰাঝাৰ লোকসভা সমষ্টিৰ দুবাৰ সাংসদ নৱশৰণীয়ে করিমগঞ্জত বিজেপির যুব মর্চার রাজ্যিক সভাপতি সিদ্ধার্থ অঙ্কুর বড়ার উপস্থিতিত এক বিশাল শোভাযাত্রা উলিওয়া হয় করিমগঞ্জ লোকসভা সমষ্টির বিজেপির প্রার্থী কৃপানাথ মাল্লার হয়ে প্রচার চলায় যুব মর্চার রাজ্যিক সভাপতিগুলো মঙলবার ডিফুত হাজার হাজার লোকের উপস্থিতিতে শক্তি প্রদর্শন করলে পার্বত্যভূমির আঞ্চলিক রাজনৈতিক দল এ পি এইচ এল সি এ ডিফু সরকার উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথার দলটির প্রার্থী জে আই কাঠারর হয়ে প্রচার চলালে দলটির সমর্থকসকলে নগাঁৱৰ মৰঙিয়াল গাঁৱত নিৰ্বাচনী প্ৰচাৰ চলাই ভোট বিচাৰিলে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই শহুৰৰ ঘৰত উপস্থিত হৈ ভোটাৰৰ মাজত নিৰ্বাচনী প্ৰচাৰ চলাই বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ সময়তে ৰহা ব্লক কংগ্ৰেছৰ বৃহৎ খহনীয়া মঙলবাৰে ৰহাৰ মাগুৰ গাঁৱত অনুষ্ঠিত এক নিৰ্বাচনী সভাত ৰহা ব্লক কংগ্ৰেছৰ বহু নেতা কৰ্মীয়ে মন্ত্ৰী পিয়ুষ হাজৰিকাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে যোগদান কৰে বিজেপিত ধুবুৰী লোকসভা সমষ্টিত মুঠ 3,024টা ভোটগ্ৰহণ কেন্দ্ৰত অনুষ্ঠিত ভোটগ্ৰহণ সমষ্টিটোত মুঠ 26,42,675 লোকে সাব্যস্ত কৰিব ভোটাধিকাৰ মঙলবাৰে ধুবুৰী জিলা উপায়ুক্তৰ সংবাদমেলযোগে কথা সদৰি কৰে নিৰ্বাচনী বিধি চলি থকা সময়ছোৱাতে ধুবুৰী বিভিন্ন স্থানত চলা অভিযানত আৰক্ষীয়ে 4টাকৈ মাৰণাস্ত্ৰৰ 13,000 সজীৱ গুলি উদ্ধাৰ কৰিছে এতিয়ালৈকে ধুবুৰী লোকসভা সমষ্টিৰ পৰা অঞ্চলৰ পৰা ফ্লাইং স্কোৱাডে অভিযান চলাই 25,27,550 টকাৰ লগতে প্ৰায় 10,000 লিটাৰ সুৰা জব্দ কৰিছে মেৰাপানীত পত্নীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা অভিযোগ স্বামীৰ বিৰুদ্ধে মৃত তৰালি দাসৰ পৰিয়ালে অভিযুক্ত স্বামীক গ্ৰেপ্তাৰ লগতে ন্যায়ৰ দাবীত মেৰাপানী থানা ঘেৰাও কৰে আজি মঙৰপানী থানা অন্তৰ্গত ৰতনপুৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা মেৰাপানী আৰক্ষী আটক কৰিছে অভিযুক্ত স্বামী বিশ্বজিৎ বসুমতাৰীৰ লগতে তৰালিৰ শহুৰ আৰু শাহুৱেকক এবছৰ পূৰ্বে বিশ্বজিতৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল নাৰায়ণপুৰৰ তৰালি দাস বিয়াৰ পিছৰে পৰা যৌতুক বিচাৰি পত্নীক অত্যাচাৰ চলাই অহাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ মাজুলীৰ নিৰ্মীয়মান দলঙত শ্ৰমিকৰ মৃত্যু কৰ্মৰত অৱস্থাত বিদ্যুৎপৃষ্ট হৈ এজন শ্ৰমিকৰ মৃত্যু মৃত শ্ৰমিকজন নলবাৰী 19 বছৰীয়া সবৰুদ্দিন আলী 18 বছৰীয়া আৰমান খান নামৰ আন এজন শ্ৰমিক আহত বিদ্যুৎপৃষ্ট হৈ আহত আৰমানক এ এম চি এইচত ভৰ্তি দুইজন শ্ৰমিকৰ ঘৰ নলবাৰীৰ পাদনাকুচিত লখিমপুৰ মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্যৰ সময়ছোৱাত অঘটন মঙলবাৰে পুৱতি নিশা সংঘটিত হৈছে ভয়ংকৰ ঘটনা বিদ্যুৎপৃষ্টৰ ঘটনাৰ পিছতে সাময়িকভাৱে বন্ধ দলঙৰ নিৰ্মাণ কাৰ্য ঘটনাক লৈ আতংকিত হৈ পৰিছে শ্ৰমিকসকল দলঙৰ নিৰ্মাণ কাৰ্য আধাতে সামৰি ঘৰলৈ উভতি যোৱাৰ সিদ্ধান্ত শ্ৰমিকৰ দলং নিৰ্মাণৰ বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ শ্ৰমিকৰ নিশা দলঙৰ নিৰ্মাণ কাৰ্য কৰ্তৃপক্ষই পৰ্যবেক্ষণ নকৰাৰ অভিযোগ শ্ৰমিকৰ জীৱনৰ লগতে হেতালি খেলাৰ অভিযোগ কৰ্তৃপক্ষৰ বিৰুদ্ধে বিপদজনকভাৱে দলং নিৰ্মাণৰ কাম কৰি আহিছে শ্ৰমিকসকলে ডিব্ৰুগড়ত বৰকুৰা কিশোৰীক নিৰ্যাতন চলোৱা চিকিৎসক দেৱজিৎ দত্ত এতিয়াও মুকলি আকাশৰ তলত আৰক্ষীয়ে চিকিৎসক দম্পতীৰ বিৰুদ্ধে নমনীয় স্থিতি লোৱাৰ অভিযোগ কৰিছে ৰাইজে ডক্টৰ দেৱজিৎ দত্তৰ পত্নী ববি কলিতাক শিশু কল্যাণ সমিতিৰ কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে এতিয়াও গ্ৰেপ্তাৰ কৰিব পৰা নাই ডক্টৰ দেৱজিৎ দত্ত এগৰাকী 11 বছৰীয়া বনকৰা কিশোৰীক চিকিৎসক দম্পতীয়ে চলাইছিল অকথ্য নিৰ্যাতন কিশোৰীগৰাকীৰ গাত গৰম পানী ঢালি দিয়াৰ দৰে নিকৃষ্ট কাম কৰিছিল ডক্টৰ দেৱজিৎ দত্ত আৰু পত্নীয়ে আৰক্ষীৰ নামত ধন দাবী কৰি জালত এজন আদাবাৰীৰ পৰা গ্ৰেপ্তাৰ কৃষ্ণ কলিতাক জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কৃষ্ণ কলিতাক ধৃত কৃষ্ণ কলিতাৰ ঘৰ বান্দিপাৰাত দীৰ্ঘদিনে আৰক্ষীৰ নামত অপৰাধীৰ পৰা ধন সংগ্ৰহ কৰিছিল ড্ৰাগছ মাফিয়াৰ পৰা ধন সংগ্ৰহ কৰোঁতেই পৰিল জালত গুৱাহাটীৰ জয়ানগৰৰ পৰা সন্ধানহীন এজন লোক সন্ধানী লোকজন জাহিদ খান ওৰফে দাৰা সোমবাৰৰ বিয়লিৰ পৰা সন্ধানহীন হৈ আছে লোকজন পাৰিবাৰিক সমস্যাত মানসিক অশান্তিত ভুগি আছিল জাহিদ খান ডিব্ৰুগড় খোৱাঙৰ সমীপৰ গেমন দলঙৰ পৰা বুঢ়ীদিহিং নদীৰ জঁপিয়ালে এজন অচিনাক্ত ব্যক্তিয়ে সোমবাৰে বিয়লি সংঘটিত হৈছিল এই ঘটনা আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনীৰ উদ্ধাৰ অভিযান অব্যাহত মঙলবাৰে পুৱাই পুনৰ অভিযান চলাইছে এছ ডি আৰ এফে বেটকুচিত গড়চুক আৰক্ষী আৰু এছ অ' জিৰ ড্ৰাগছ বিৰুদ্ধে অভিযান চলিল মঙলবাৰে চলাই অভিযানত তামোলপুৰৰ মিঠিংগা বড়ো নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 13টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ মোবাইল ফোন নগদ ধন জব্দ কৰিছে অভিযানকাৰী দলটোৱে নবকা লালুংগাঁও প্ৰাথমিক বিদ্যালয়ত দুৰ্বৃত্তৰ উপদ্ৰৱ সোমবাৰে নিশা বিদ্যালয় চৌহদত নতুনকৈ নিৰ্মাণ কৰা স্কুল গৃহ ভাঙি বিস্তাৰৰ খেতি সাধন কৰে দুৰ্বৃত্তই ঘটনা সংক্ৰান্তত নবকা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে স্কুল কৰ্তৃপক্ষই
কলিয়াবৰ খালনা চাহ বাগিচাৰ লেংটেঙত উত্তপ্ত পৰিস্থিতি সোমবাৰে নিশা বিলাসী বাহনত গৰু চুৰি কৰি ৰাইজৰ ৰোষত পৰিছে গৰু চোৰৰ দল উত্তেজিত লোকে ভাঙিলে দুখনকৈ বিলাসী বাহন ৰাইজৰ প্ৰহাৰত আহত দুই গৰু চোৰ উত্তেজিত ৰাইজৰ প্ৰহাৰত আহত হোৱা গৰু চোৰ দুটাক চিকিৎসালয়ত ভৰ্তি ধৃত গৰু চোৰ দুটা চামগুৰি বৰঘাটৰ বাহাৰুল ইছলাম আৰু কন্দুৱামাৰীৰ শৰীফুল ইছলাম বুলি চিনাক্ত কৰিছে আৰক্ষীয়ে ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত এগৰাকী মহিলাৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি এগৰাকী প্ৰসূতি সন্তান প্ৰসৱ কৰাৰ সময়ছতে মৃত্যুক লৈ চিকিৎসালয় চৌহদত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চিকিৎসকৰ গাফিলতিত প্ৰসূতিগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ আকৌ বিতৰ্কত জুবিন গাৰ্গ মাজুলীত শিল্পী জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত অবাঞ্চিত পৰিস্থিতি মাজুলীৰ গড়মূৰৰ সংগীতানুষ্ঠানৰ মঞ্চত সংগীত সিদ্ধু উপাধি গ্ৰহণৰ পিছতে মাজুলীৰ সত্ৰাধিকাৰক প্ৰভু ঈশ্বৰ বুলি কৰা সম্বোধনৰ মুকলিকৈ বিৰোধিতা কৰিলে জুবিনে মাজুলীৰ সত্ৰাধিকাৰক ঘেণ্টা প্ৰভু ঈশ্বৰ বুলি কৈ মাজুলীৰ জনতাৰ ৰোষত পৰি জুবিন গাৰ্গ পৰৱৰ্তী সময়ছোৱাত আয়োজক সমিতিৰ অনুৰোধত মঞ্চতেই ক্ষমা খুজিবলৈ বাধ্য হ'ল জুবিন গাৰ্গ জুবিন গাৰ্গে ক'লে ঘেণ্টা শব্দটো মই কওঁ ভূপেন হাজৰিকায়ো কৈছিল কাৰোবাক যদি আঘাত দিছোঁ আই এম চৰি শিল্পী জুবিন গাৰ্গৰ মন্তব্যক লৈ সমগ্ৰ মাজুলীতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া সত্ৰাধিকাৰক লৈ জুবিন গাৰ্গে কৰা বিতৰ্কিত মন্তব্যত ক্ষোভিত হৈ পৰিছে মাজুলীবাসী এ পি এছ চি কেলেংকাৰী তদন্তৰ খতিয়ান দাঙি ধৰিছে দাখিল কৰিছে এছ আই টিয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ত এছ আই টিয়ে দাখিল কৰিছে খতিয়ান আদালতৰ হেঁচাত বন্ধ খামত তদন্তৰ খতিয়ান দাখিল 22 এপ্ৰিলৰ ভিতৰত উত্তৰ দিবলৈ নিৰ্দেশ দিছিল আদালতে এ পি এছ চি কেলেংকাৰী তদন্তক লৈ আদালতৰ প্ৰশ্নৰ সন্মুখীন হৈছিল এছ আই টি কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে চাকমা হাজঙক অৰুণাচল চৰকাৰে কিঞ্চি মাটি এৰি নিদিয়ে বুলি সংবাদমেলযোগে প্ৰকাশ কৰিছিল এই সন্দৰ্ভত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক ৰাতুল বৰগোহাঁয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ইয়াৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়ে হাজং আৰু চাকমা শৰণাৰ্থীক অসমত সংস্থাপিত কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰা বুলি কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে প্ৰকাশ কৰা মন্তব্যৰ সন্দৰ্ভত বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া এই সন্দৰ্ভত মুখ্যমন্ত্ৰীক তেওঁৰ স্থিতি ৰাজহুৱা কৰিবলৈ আহ্বান জনায় বিধায়কজনে কাজিৰঙাত ছাফাৰীতে নিয়োজিত হৈ থকা এটা পোহনীয়া হাতীৰ মৃত্যু ঘটিছে বাগৰি বনাঞ্চলত হাতী ছাফাৰী ব্যৱহাৰ হোৱা লক্ষীমালা নামৰ হাতীজনীৰ মৃত্যু হয় ইফালে উদ্যান কৰ্তৃপক্ষই অজ্ঞাত কাৰণত হাতীটোৰ মৃত্যুৰ খবৰ লুকুৱাই ৰখাৰ চেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে কাকপথাৰ বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছে এগৰাকী মহিলা মহিলাগৰাকীৰ ওপৰৰ উবন গাঁৱৰ সুশীলা কোঁৱৰ বুলি জানিব পৰা গৈছে ঘৰৰ চোতালত সাৰি থাকোঁতেই আক্ৰমণ কৰে বনৰীয়া হাতী ইফালে হাতীৰ আক্ৰমণত আন এগৰাকী মহিলা আহত হৈছে আহত মহিলাগৰাকী বৰ্তমান চিকিৎসাধীন হৈ আছে ডিগবগ কাকপথাৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছে সুশীলা কোঁৱৰ নামৰ মহিলাগৰাকীৰ পৰিয়ালক উচিত ক্ষতিপূৰণৰ দাবী জনাই প্ৰতিবাদ কৰে পিছত ডুমডুমা ৰাজহ চক্ৰ বা বিষয়া উপস্থিত হৈ বন বিভাগৰ নিয়ম অনুসৰি উচিত ক্ষতিপূৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে অসমত অৰুণাচলৰ হাজাৰ হাজাৰ লোকক কাৰ জৰিয়তে সংস্থাপিত কৰিব বুলি সাংসদ কিৰেণ ৰিজিজুৱে কৰা দাবী জাঙো খাই উঠিছে ৰাজ্যৰ দল সংগঠন অৰুণাচলত থকা অসমীয়াসকলে আজিলৈকে পি আৰ চি নাপালে অথচ এতিয়া অসমলৈ অৰুণাচলী সংস্থাপন কৰিব বিচৰা কাৰ্য কেতিয়াও মানি লোৱা নহ'ব এই হুংকাৰ বীৰ ৰাচিদ খেনাৰ যোৰহাট জিলাৰ তিয় সমষ্টিৰ জাজিমুখ অঞ্চলৰ 10-12 গাঁৱত এখন জৰাজীৰ্ণ বাঁহৰ দলঙেৰে পাৰাপাৰ হয় অঞ্চলটো ৰাইজ কিন্তু এই জৰাজীৰ্ণ দলংখন ভাঙি যোৱা টুলুঙা নাৱেৰে মৰণত শৰণ দি পাৰাপাৰ হ'বলগীয়া হৈছে অঞ্চলটো ৰাইজ মৰাণৰ ঝলমত ভয়ংকৰ পথ দুৰ্ঘটনা চাৰিচকীয়া বাহন দুৰ্ঘটনাগ্ৰস্ত হৈ মাতৃ কন্যাৰ মৃত্যু হৈছে ৰখাই থোৱা ট্ৰাকৰ পিছফালে খুন্দা বেগানৰ বাহনৰ দুৰ্ঘটনাত বেবী আখতাৰ নামৰ মহিলাৰ মৃত্যু হৈছে ঘটনাত বেবী আখতাৰৰ 1.5 বছৰীয়া কন্যাৰো মৃত্যু হয় উত্তৰ গুৱাহাটীৰ পুনৰ ডাম্পাৰ সন্ত্ৰাস দ্ৰুতবেগী ডাম্পাৰে মহতিয়া নিলে ৰংমহল দুৰ্গা পূজা মণ্ডপৰ দেৱাল ভাঙি মন্দিৰৰ চৌহদত সোমাল ডাম্পাৰ সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক ডাম্পাৰৰ দুৰাত্মক লৈ অন্তৰ্ভুক্ত অঞ্চলবাসী মহানগৰীৰ ফাঁচীৰ বজাৰ বিধংসী অগ্নিকাণ্ড মঙলবাৰে পুৱাই পাটৰ কাপোৰৰ দোকানত লাগিল জুই জৰিৱালা ফেশ্বন হাউচত সংঘটিত হৈছে অগ্নিকাণ্ড জ্বলি ভস্মীভূত হৈছে লক্ষাধিক টকাৰ পাটৰ কাপোৰ শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাতৰ সন্দেহ কৰা হৈছে নিগাৰু ঘগুৱা গাঁৱৰ বিধংসী অগ্নিকাণ্ড সোমবাৰে নিশা সন্ধ্যা ডেকা নামৰ মহিলাগৰাকীৰ ঘৰত লাগিল জুই দেওবাৰে সন্ধ্যা ডেকাৰ বৰপুত্ৰৰ বিবাহ আছিল বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত সম্পূৰ্ণৰূপে জুইত ভস্মীভূত ঘৰৰ সকলো সামগ্ৰী মহানগৰীৰ কামাখ্যা গেটত প্ৰকাণ্ড ভেটি সাপ উদ্ধাৰ কামাখ্যা গেটৰ এখন দোকানৰ ভিতৰৰ পৰা বিষাক্ত ভেটি সাপডাল উদ্ধাৰ কৰে আজাৰাৰ সৰ্পবন্ধু অভি মেধিয়ে পিছত ভেটি সাপডালক অভি মেধিয়ে বনাঞ্চলত মুকলি কৰি দিয়ে কামৰপুৰৰ ছোট আলিয়াত এ বি এম চুৰ ৰাজহুৱা সভা সভাত এ বি এম চুৰ ছোট আলিয়া আঞ্চলিক সমিতি গঠন নলবাৰী জিলাৰ পৰা ফালৰি কাটি আহি নতুনকৈ বি টি আৰত অন্তৰ্ভুক্ত হোৱা উক্ত অঞ্চলৰ সংখ্যালঘু ৰাইজক নিজকে সংগ্ৰামী হিচাপে গঢ়ি তোলাৰ আহ্বান এ বি এম চুৰ সদ্য ঘোষিত মেট্ৰিকৰ ফলাফলত ঐচ্ছিক বিষয় সংস্কৃত ভাষাত ৰাজ্যখনৰ ভিতৰতে সৰ্বোচ্চ 100 নম্বৰ লাভ কৰিছে ঢেকিয়াজুলি বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী মেহৱিজ ৰাইনে এগৰাকী মুছলমান সম্প্ৰদায়ৰ মেহৱিজে সংস্কৃতত 100 নম্বৰ লাভ কৰাত বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকল আনন্দিত হৈ পৰিছে
সদ্য ঘোষিত মেট্রিকৰ ফলাফলত শিমলুগুৰিৰ বাগানী বাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ 100% উত্তীৰ্ণৰ হাৰ বিদ্যালয়খনৰ পৰা 49 জন শিক্ষাৰ্থী মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছিল ইয়াৰে 24 জন প্ৰথম বিভাগত আৰু 25 জনে দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে জামগুৰিহাটৰ মাউণ্ট সিনাই ইংলিছ হাইস্কুলৰ 100% শিক্ষাৰ্থী HSLCৰ পৰীক্ষাত সুখ্যাতৰে উত্তীৰ্ণ হয় বিদ্যালয়খনৰ মুঠ 17 গৰাকী ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বিভাগৰ উত্তীৰ্ণ হ'বলৈ সুনাম কঢ়িয়াই আনিছে বুধবাৰৰ পৰা আৰম্ভ হৈছে তিৱাসকলৰ বহাগ বিহু ধেমাজিৰ বৰদলনি মাইছা চাপৰি কৃষ্টি সংঘৰ বাকৰিত পৌৰ ধেমাজি তিৱা ছাত্ৰ সন্থাৰ উদ্যোগত দুদিনীয়াকৈ আয়োজন কৰা হৈছে পিছাক দামাচি লালি লাং নৃত্য ঢোল পেপা গগনাৰ মাতত মুখৰিত হৈছে চৌদি পুৰণি প্ৰসিদ্ধ দীৰ্ঘেশ্বৰী দেৱালৰ মদন চতুৰ্দশী তিথিৰ বাৰ্ষিক পৰ্ব অনুষ্ঠিত হয় সোমবাৰে নিশা পৰম্পৰা অনুযায়ী মদন চতুৰ্দশী তিথিত দীৰ্ঘেশ্বৰী বিগ্ৰহ ৰাইজে উলিয়াই আনি মণিকৰ্ণেশ্বৰত সদল বলে উপস্থিত হয় বিশ্বজুৰি বিশ্ব লেবৰেটৰী দিৱস পালন সমান্তৰালকৈ পানীখাইটিস্থিত অসম ডাউন টাউন বিশ্ববিদ্যালয়ত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় বিশ্ব লেবৰেটৰী দিৱস এই অনুষ্ঠানৰ কাৰ্যসূচীৰ বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰে বিশ্ববিদ্যালয়ৰ উপাচাৰ্য এন চি তালুকদাৰে 23 এপ্ৰিলৰ দিনটোত বিশ্ব গ্ৰন্থ দিৱস পালন প্ৰতি বছৰে 23 এপ্ৰিল দিনটো ইউনেস্কোৰ দ্বাৰা 1995 চনৰ পৰা বিশ্ব গ্ৰন্থ দিৱস ৰূপে উদযাপন কৰি অহা হৈছে এই দিৱস উপলক্ষে প্ৰতি বছৰে এটা বছৰৰ বাবে এখন ঠাইক ৱৰ্ল্ড বুক কেপিটেল ৰূপে নিৰ্বাচন কৰা হয় কাকপথাৰত পৰম্পৰাগত ৰাতি বিহু উদযাপন মৰাণ জনগোষ্ঠীৰ সংগঠনসমূহৰ উদ্যোগত কাকপথাৰ কাঠবস্তিৰ জ্যোতিময় মধ্য ইংৰাজী বিদ্যালয়ৰ খেলপথাৰত উদযাপন কৰা হয় ৰাতি বিহু এই অনুষ্ঠানত উপস্থিত থাকে কণ্ঠশিল্পী তৰালি শৰ্মা সৰু বৰপেটা কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন সমিতিৰ 44 সংখ্যক সন্মিলনীৰ সাংস্কৃতিক সন্ধিয়াত অংগৰাগ পাপন মহন্তৰ সংগীতানুষ্ঠান এটাৰ পিছত আনটো জনপ্ৰিয় গীত গাই দৰ্শকক মোহাচ্ছন্ন কৰিলে জনপ্ৰিয় সংগীত শিল্পীগৰাকীয়ে আৰ্থিক দৈন্যতাত ভুগিছে তীৰ্থনগৰী হাজোৰ ভৰালী টোলাৰ কাৰাটে খেলুৱৈ লিজা নায়ক 8 মে'ত ডেৰাডুনত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ কাৰাটে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ কাৰাটে খেলুৱৈগৰাকীক এতিয়া প্ৰয়োজন কিছু ধনৰ দিন হাজিৰা কৰি ঘৰ চলাই লিজাৰ পিতৃ মাতৃয়ে উত্তৰ প্ৰদেশৰ মীৰা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা ৰামায়ণৰ ৰামখ্যাত অৰুণ গোবিলৰ নিৰ্বাচনী প্ৰচাৰ সমষ্টিটোত অনুষ্ঠিত এক বিশাল ৰোড শ্ব'ৰ বিজেপি প্ৰাৰ্থীগৰাকীৰ লগতে প্ৰচাৰ চলালে ৰামায়ণত অভিনয় কৰা সীতা তথা দীপিকা চিকলিয়াই মহাৰাষ্ট্ৰৰ মুম্বাইত 4,44,00,000 টকাৰ হীৰা জব্দ 13টাকৈ নথিভুক্ত ওচৰৰ ভিত্তিত অভিযান চলাই শুল্ক বিভাগে জব্দ কৰিছে 6 কেজি 815 গ্ৰামতকৈ অধিক ওজনৰ হীৰাখিনি মহাৰাষ্ট্ৰৰ বিমান বন্দৰত প্ৰৱেশ কৰা 4জন যাত্ৰীৰ হাতৰ পৰা নুডলছৰ পেকেটত সুমুৱাই আনিছিল হীৰাখিনি তিহাৰৰ কাৰাগাৰত চুগাৰ লেভেল বাঢ়িছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সম্প্ৰতি তিহাৰ জেলতেই ইনচুলিন দিয়া হৈছে মুখ্যমন্ত্ৰীক বৰ্তমান 320 পাইছেগৈ অৰবিন্দ কেজৰিৱালৰ চুগাৰ লেভেল গ্ৰেপ্তাৰ পিছত প্ৰথমবাৰৰ বাবে ইনচুলিন দিয়া হৈছে কেজৰিৱালক অৰবিন্দ কেজৰিৱালৰ ন্যায়িক জিম্মাৰ ম্যাদো বৃদ্ধি পাইছে 7 মে'লৈকে গেজেটতে থাকিব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী কে কবিতাৰ ন্যায়িক জিম্মাৰ ম্যাদ 7 মে'লৈ বৃদ্ধি কৰা হৈছে দিল্লীৰ সুৰা নীতিৰ গোচৰত কাৰাবন্দী কেজৰিৱাল আৰু কে কবিতা উচ্চতম ন্যায়ালয়ত পুনৰ মুখ ঠেকেচা বাবা ৰামদেৱৰ পতঞ্জলীৰ বিতৰ্কিত বিজ্ঞাপন সন্দৰ্ভত কৰা ক্ষমা আবেদন পুনৰ খাৰিজ 30 এপ্ৰিলত এই সন্দৰ্ভত পুনৰ হ'ব শুনানি মালয়েছিয়া দুৰ্ঘটনাত পতিত দুখন হেলিকপ্টাৰ আকাশমাৰ্গত সেনাৰ দুখন হেলিকপ্টাৰৰ মাজত হোৱা সংঘৰ্ষত মৃত্যু ঘটিছে 10 জনকৈ লোকৰ মালয়েছিয়াৰ লুমুটত সংঘটিত হৈছে দুৰ্ঘটনা পেৰাকৰ আপতকালীন বিভাগে নিশ্চিত কৰিছে এই তথ্য আৰু ইয়াৰ লগতে সামৰিছো দ্ৰুত সংবাদ নমস্কাৰ